দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই পাপৰি গুৰেশ্বৰত গুলীচালনাৰ ঘটনা গৃহস্থৰ ভৰিত গুলিয়াই লুটপাট ডকাইতৰ দল গুৰেশ্বৰৰ 2 নং বালাবাৰী গাঁও সঞ্চালকৰ ঘটনা গুলীবিদ্ধ থানেশ্বৰ বৰো নামৰ লোকজনক জিএমচিএইচত ভৰ্তি রাজ্যত 48 ঘণ্টীয়া কর্মবিরতি মটর শ্রমিক ইউনিয়নের পুয়া 5 বাজার পর বন্ধ যাত্রীবাহী বাসর লগতে ওলা উবেরকে ধরে সকল পরিবহন হিট এন্ড রান মটর ভেহিকল আইনের প্রত্যাহারের দাবিত প্রতিবাদ মটর শ্রমিক ইউনিয়নের স্তব্ধ যাতায়াত ব্যবস্থা প্রতিবাদের মাজতে ডিব্রুগড়ত একাংশ চালকে আঁঠু কঢ়ালে আন এজন চালক প্রতিবাদের মাজতো বাহন চলাত ক্ষোভ চহর 37 নম্বর রাষ্ট্রীয় ঘাইপথের ফুলবাগানত এই ঘটনা মটর শ্রমিক ইউনিয়নের প্রতিবাদক লো রাজ্য হাহাকার নতুন হিট এন্ড রানের বিরুদ্ধে মটর শ্রমিক ইউনিয়নের প্রতিবাদ জোড়াবাদ খানাপাড়াতো দেখবলে পাওয়া নগল এখনো বাহন আজি বৈঠকত বহিব মটর শ্রমিক ইউনিয়ন আর পরিবহন বিভাগ মহানগরী আইএসবিটির হাহাকার পরিস্থিতি আইএসবিটির দীর্ঘ সময় আবদ্ধ রাজ্য ভিন্ন প্রান্তর উত্তর পূর্বাঞ্চলের অন্যান্য রাজ্যলে যাত্রা করবলগিয়া লোক প্রতিবাদের আইএসবিটির বন্ধ বাস সেবা গোয়ালপাড়াত মটর শ্রমিক যৌথ মঞ্চর বন্ধ প্রভাব সর্বাত্মক রাজপথত চলাচল করা নাই কোনো ধরনের বাহন সকল চালক হ্যান্ডিম্যান একগুট হয়ে চহরের ট্রান্সপোর্ট বজার করেছে প্রতিবাদ মঙ্গলদৈ চকা বন্ধর প্রভাব হারাশাস্তির সম্মুখীন সাধারণ যাত্রী মঙ্গলদৈ ভেবার ঘাটর বাস চালক সকলের প্রতিবাদ নতুন পরিবহন আইন বাতিলের দাবিত অটল প্রতিবাদ সরুপথারত ধনশিরি মটর শ্রমিক ইউনিয়নের প্রতিবাদ সরুপথার নগরের মাঝবজিয়ার প্রতিবাদ সাব্যস্ত চালকসকলের সরকারের বিরুদ্ধে উত্তাল প্রতিবাদ চালকসকলের মটর শ্রমিক সন্থায় আহ্বান জানা অসহযোগ কার্যসূচীর ফলত বঙ্গাইগাঁও স্তব্ধ যাত্রা ঠায় ঠায় আবদ্ধ বিভিন্ন লোক চকা বন্ধর বিশ্বনাথত হাহাকার পরিস্থিতি বাস আস্থানতে দীর্ঘ সময় আবদ্ধ চিকিৎসালয়ে যাবলগিয়া রোগীর আত্মীয় আর রোগী বিশ্বনাথ চারিআলি খুব ভরালি মটর শ্রমিক সন্থা সাব্যস্ত করে প্রতিবাদ তেজপুরতো চকা বন্ধর সর্বাত্মক প্রতিবাদ প্রতিবাদী কার্যসূচীলে পূর্ণ সঁহারি চালকসকলের বন্ধ সকল যান বাহনের চলাচল চকা বন্ধর প্রভাব রঙিয়াত সর্বাত্মক বাস আস্থান সমূহ রাতেপার রই থাকবলগা হল যাত্রীসল রঙিয়া আর নলবারীর মাজ চলাচল করা নাই বাস রঙাপড়া বালিপড়া রঙাপড়া তেজপুর আর গুয়াহী অভিমুখী সকল যাত্রীবাহী বাস সেবা বন্ধ চরম দুর্ভোগের সম্মুখীন যাত্রীসল পুয়ায় রঙাপড়া চালক হ্যান্ডিম্যান সকলে বন্ধ করে দিয়ে যান বাহনের চলাচল করিমগঞ্জে চকা বন্ধর প্রভাব করিমগঞ্জ ট্রাক বাস সহ সকল বাহনের চলাচল স্তব্ধ হয়ে পড়েছে আনকি চহরত ই রিক্সার চলাচলও বন্ধ রাখিছে চালকসকলে দেরগাঁওয়ের বালিজনত দুর্ঘটনাগ্রস্ত কয়লাভর্তি ট্রাকখনের বিস্ফোরক তথ্য নথিপত্র মতে ট্রাকখনত সরবরাহ করা কয়লার পরিমাণ প্রায় 85 টন বিপরীতে ট্রাকত সরবরাহ করব সামগ্রীর অনুমোদিত ওজন হল মাত্র 30 টন 14-চকীয়া ট্রাকখনত সরবরাহ করা কয়লাসমূহের দুখন ইনভয়েসর বিপরীতে আছে দুখনক কর পরিশোধ করার ই ওয়ে বিল তাৎপর্যপূর্ণভাবে 3 জানুয়ারী পুয়া প্রায় 4:30 বজাত দুর্ঘটনাত পতিত ট্রাকখনের কয়লাখিনির এই ই ওয়ে বিলখন ইস্যু করা হয়েছে 3 জানুয়ারী বিয়লি 2 বজার পিছত উজনি তিনিচুকীয়া জেলার পর চলি থাকা কয়লার এক ভয়ঙ্কর সিন্ডিকেটর তথ্য এটা পোহরলে আছে একেখন ট্রাকত সরবরাহ করা কয়লার বিপরীতে ইস্যু হওয়া দুখনক ই ওয়ে বিলে অর্থাৎ 2 জানুয়ারীতে 56.53 টন আর 3 জানুয়ারীত 29.13 টন কয়লার মুঠ পরিমাণ হয়ে গেল 85.66 টন কয়লা গোলাঘাটের বসা ভরলুয়া গাঁত হুকাকুল পরিবেশ শুক্রবারে গাঁওবাসী অনুষ্ঠিত করলে তিলনি বনভোজলে গিয়ে বালিজনা দুর্ঘটনাত প্রাণ হেরুয়াইছিল শিশু মহিলা সহ 12 গৰাকী লোকে বালিজনা দুর্ঘটনাক হত্যাকাণ্ড আখ্যা দিল অখিল গগৈ সরকারের এনএইচআইৰ বিরুদ্ধে গোচর রুজু করে বিষয়া অভিযন্তা গ্রেপ্তারের দাবি অবৈধ কয়লা সরবরাহকারী ট্রাকে দুর্ঘটনা সংঘটিত করার অভিযোগ হেপাহর ভোগালী গাদরার আয়োজন আরম্ভ হল মেজি ভেলাঘর নির্মাণের অঘোষিত প্রতিযোগিতা উত্তর গুয়াহাটির রংমহল নাজিরাঘাট দুমহলীয়া ভেলাঘর নির্মাণ করেছে স্থানীয় যুবকসকলে নগাঁও নৌনৈত বাঘর আক্রমণত এজন লোকের মৃত্যু হয়েছে ঘর চোতালতে বাঘর আক্রমণের মৃত্যু হয়েছে লোকজনের নাম হয়েছে আদিত্য শইকীয়া আহত সত্য ফুকন নামের আন এজন লোক গণেশ বৰুৱাক আলোচনার মাজলে আহিবলে পুনৰ আহ্বান জানালে আলফাৰ সাধারণ সম্পাদক অনুপ চেতিয়ায় অসমৰ ৰাইজক হাতযোৰ কৰি ভাগৰি পৰিছে অনুপ চেতিয়া News18 অসম নৰ্থ ইষ্টৰ এক সাক্ষাৎকাৰত মন্তব্য কৰে অনুপ চেতিয়া হাতীগাঁও আৰক্ষীৰ অমানৱীয় কাণ্ড উৰেনিশা থানাত এখন বেঞ্চত বহুৱাই ৰাখিলে গৰ্ভৱতী মহিলাক প্ৰচণ্ড ঠাণ্ডা আৰু পেটৰ বিষত থানাতে ঢলি পৰিল মহিলাগৰাকী তাৰপিছত পুৱা 6 বজাত চিকিৎসালয়লৈ প্ৰেৰণ কৰা হয় মহিলাগৰাকী থানালৈ কিয় আনিছে বুলি প্ৰশ্ন সোধাৰ বাবে প্ৰহাৰ কৰা হয় গৰ্ভৱতী মহিলাগৰাকীৰ স্বামী ৰাহুল গগৈ নামৰ এজন আৰক্ষীৰ স্বামীক চৰিওৱাৰ অভিযোগ গৰ্ভৱতী মহিলাগৰাকীৰ ঘটনা কেন্দ্ৰ কৰি মেইলযোগে DGP আৰু মহানগৰ আৰক্ষী আয়ুক্তৰে FIR প্ৰেৰণ ভুক্তভোগী গুণোৎসৱৰ মাছ মাংসৰে বৰভোজ জুৰিয়া কালিয়া ডিঙা বিদ্যালয়ত আয়োজন কৰা হ'ল এই বৰভোজৰ গুণোৎসৱৰ বাবে বিদ্যালয়খনলৈ বাহিৰৰ পৰা অনা হ'ল ৰান্ধনি বিদ্যালয় পৰিদৰ্শকক সন্তুষ্ট কৰিবলৈ এই বিশেষ ব্যৱস্থা সরকারি নীতি নির্দেশনা বুঢ়া আঙুলি জুরিয়ার এগারী প্রধান শিক্ষয়ত্রী বিদ্যালয়খনের নিরামিষ আহারের পরিবর্তে মাছ মাংসর নানাবিধ ব্যঞ্জন রন্ধন ব্যবস্থা করে প্রধান শিক্ষয়ত্রী জ্যোৎস্না বেগমে কালিয়া ডিঙার উচ্চ মাধ্যমিক বিদ্যালয়ত এই ঘটনা গুণোৎসবের দিন আয়োজক প্রধান শিক্ষকের রাজক কাণ্ড তেতুলকে মদ খায় বিদ্যালয়ের পরিবর্তে দিনটি পড়ে থাকিল রাজপথত মজিবুর রহমান নামের শিক্ষকজন 2 নং লঙ্ঘিয়া মুক্তা বিদ্যালয় জুরিয়া শিক্ষাখণ্ড বিষয়ে কারণ দর্শাই জাননী জারি করেছে
দক্ষিণ আফ্রিকার বিরুদ্ধে কেপটাউনত দ্বিতীয় টেস্টত ভারতের রোমাঞ্চকর জয় সাত উইকেটের জয়ী টিম ইন্ডিয়া এক এক ব্যবধানত টেস্ট শৃঙ্খলা সমাপ্ত দেড় দিনতে শেষ দক্ষিণ আফ্রিকা আর ভারতের দ্বিতীয় টেস্ট শিলচর ড্রাগসহ গ্রেপ্তার করেছে দুই সরবরাহকারী শিলচরের গুমরা বজাৰত চলোৱা এক অভিযানত গ্রেপ্তার করা হয়েছে বিনয় নুংপ্লু আর করণ গুরুং নামৰ দুই সরবরাহকারী ইয়াৰে করণ গুরুং মেঘালয় আৰক্ষীৰ জোৱান কার্বি আংলঙৰ মাঞ্জাত বৃহস্পতিবারে 75 লাখ টাকার জালনত জব্দ করা হয়েছে গুৱাহাটীৰ পৰা যোৱা তিনি যুবকৰ জব্দ করা হয়েছে বৃহৎ পরিমাণের জালনত গ্রেপ্তার হয়েছে গুৱাহাটীৰ বিকাশ গগৈ গুলেন মেধি লক্ষীপুৰৰ ৰচিদুল ইছলাম দেৰগাঁও দুর্ঘটনাস্থলীত ইনভেস্টিগেশ্যন টিম দিল্লী আর পুনের পর অহা টিমে পালিজনের দুর্ঘটনাস্থলীত চলালে অনুসন্ধান দুর্ঘটনাস্থলীত চারিদিন ধরে চলাব অনুসন্ধান যোরহাটৰ এন এইচ আই ডি সি এলৰ কার্যালয় ঘেরা পালিজনের দুর্ঘটনাক লৈ খুব এ জে ওয়াই সি পি এন এইচ আই ডি সি এলৰ অবহেলার বাবে দুর্ঘটনার অভিযোগ এ জে ওয়াই সি পিয়ে জবাবদিহি করলে এন এইচ আই ডি সি এল কর্তৃপক্ষক সঘন দুর্ঘটনার বাবে জগরিয়া করলে এন এইচ আই ডি সি এলক বারে বারে ইডির সমন উপেক্ষা অরবিন্দ কেজরিওয়ালৰ তৃতীয়বার ইডির সমন অগ্রাহ্য কেজরিওয়ালৰ ইডিক প্রশ্ন লিখি পঠাই দিবলে কলে কেজরিওয়ালে লিখিতভাবে ইডির প্রশ্ন উত্তর দিব দিল্লী মুখ্যমন্ত্রী এতিয়াও চিকিৎসাধীন অবস্থা দেরগাঁও দুর্ঘটনার 31 গৰাকী লোক আহত লোক ইয়ার 27 গৰাকী যোরহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসাধীন হয়ে আছে বিপরীতে শিশুসহ আন চারিজনক জি এম সি এইচত ভর্তি করা হয়েছে জি এম সি এইচত ভর্তি অরূপ শইকীয়া মৃদুল শইকীয়া কুলমণি শইকীয়া পূবালী শইকীয়া জি এম সি এইচত ভর্তি হয়েছে কণমানি পূবালী শইকীয়ার পিতৃ দুর্ঘটনার মৃত্যুর বিপরীতে জি এম সি এইচত জ্যেষ্ঠ ভগ্নী চিকিৎসাধীন হয়ে আছে পূবালীর মাকো সংকটজনক অবস্থাত আছে 7 বছরের পূবালীর প্রয়োজন হব প্লাস্টিক সার্জারি জি এম সি এইচত ভর্তি করা চারিওজনের অবস্থা সংকটজনক আনহাতে জি এম সি এইচত চিকিৎসাধীন 27 গৰাকী 3 জন আই সি ইউত আছে ইয়ার এজনের অবস্থা সংকটজনক টোপনি ক্ষতি হয়েছিল বাস চালকের নিশা 12 বজাত শুয়েছিল চালকজন গাঁওবাসী 1 বজাতে ফোন করে মাতি নিছিল বাইকেরে আহি মৃদুল বরাক লৈ গৈছিল এই অভিযোগ মৃদুল বরার পত্নী আঠিলে বসা ভরলা গাঁত ইমাওমাও পরিবেশ 11খনক চিতা একেলগে জ্বলার পিছত শোকাহত পরিয়াল তথা গাঁওবাসী শোকত ভাগি পড়েছে স্থানীয় রাইজ রাষ্ট্র ঘাইপথ নির্মাণ প্রতিষ্ঠান এন এইচ আই ডি সি এর গাফিলতির বাবে দুর্ঘটনা বন্ধ করে থাকা আছে দুর্ঘটনা সংঘটিত রাষ্ট্র ঘাইপথের বিপরীত দিকের লেন দিনের ভাগত খোলা রাখি নিশা বন্ধ রাখে রাষ্ট্র ঘাইপথ চা এফাল লেন বন্ধ করে আনফালে দিয়া নাছিল কোনো পথ নির্দেশনা দেরগাঁও দুর্ঘটনার পিছতে সকলকে সাবধানে থাকবলে আহ্বান জানালে জুবিন গার্গে শীতকালত যাত্রা করতে সকলে সাবধান হওয়ার আহ্বান বিগত কেইদিনত রাজ্যত বহু দুর্ঘটনা সংঘটিত হওয়ার পিছতে রাইজলে আহ্বান জুবিন গার্গর বনভোজক লৈ চৰকাৰে এছঅপি জাৰি কৰাৰ পাছত একচন মোডত কলিয়াবৰ আৰক্ষী জব্দ কৰিলে বনভোজ দলৰ বাহন এখন সৰু বাহনত আহিছিল 16 জনকৈ লোক বনভোজ খাবলৈ আহিছিল কাজিৰঙালৈ আনকি উচ্চ স্তৰত গান বজাই নৃত্য কৰি বনভোজ খাবলৈ আহিছিল রাজ্যের 12খন জিলাত অনুষ্ঠিত হয়েছে প্রথম পর্যায়ের গুণোৎসব বরপেটার পুয়া নিয়মীয়া প্রাত সভাত শিক্ষামন্ত্রী ডক্টর অনুজ বেগে অংশগ্রহণ করে বরপেটার কেওটকুচি মজলিয়া বিদ্যালয়ের গুণোৎসবের উপস্থিতিত রাজ্য শিক্ষামন্ত্রী ডক্টর অনুজ বেগে পুয়া বিদ্যালয়খনের নিয়মীয়া প্রাত সভাত অংশ লয় শিক্ষামন্ত্রীগিয়ে ডক্টর অনুজ বেগে গুণোৎসব সম্পর্কে ছাত্রছাত্রী গুণোৎসব সম্পর্কে প্রশ্ন করে বরপেটা জেলা শিক্ষা বিভাগের অধীনত মুঠ 2042খন শিক্ষানুষ্ঠানত প্রথম শ্রেণীর পর নবম শ্রেণীর অনুষ্ঠিত হয়েছে গুণোৎসব গুণোৎসবত ভাগ লওয়া ছাত্রছাত্রীর সংখ্যা হল 2,30,224 বুধবারের পর অনুষ্ঠিত হওয়া বহি মূল্যায়নের 931 বহি মূল্যায়ন নিয়োগ করা হয়েছে কোকরাঝার শহরের কেবাখনো বিদ্যালয়ের গুণোৎসব অংশগ্রহণ মন্ত্রী অশোক সিংহালের মন্ত্রী অশোক সিংহালে কোকরাঝার রাষ্ট্রসভা বিদ্যাপীঠ কোকরাঝার ছোৱালী উচ্চতর মাধ্যমিক বিদ্যালয় পরীক্ষা কেন্দ্র সমূহ পরিদর্শন করে মন্ত্রীগিয়ে গুণোৎসবে ছাত্র ছাত্রী তথা শৈক্ষিক ক্ষেত্রখনতে গুণগত মানদণ্ডর মানব সম্পদ সৃষ্টি করা দরিহনা যোগাইছে বলে মন্তব্য করে রাস্তা পদূলির উন্নয়নের মাপকাঠি নহয় মানব সম্পদের উন্নয়ন হে প্রকৃত উন্নয়ন বলে দোহারে মন্ত্রীগিয়ে দেশত বিগত 24 ঘণ্টাত কোভিডত আক্রান্ত হয়েছে 760 জন লোক বুধবারের দিনটি কোভিডত আক্রান্ত 2 জন লোকের মৃত্যু দেশত সক্রিয় কোভিড আক্রান্ত সংখ্যা 4,423 জন আলফা শান্তি চুক্তির পিছতো আলফা স্বাধীনত অব্যাহত সদস্য ভর্তি আলফা স্বাধীনত আই আই টি গুৱাহাটীৰ কর্মচারী যোগদানের সন্দে শিবসাগরের গৌতম গগৈ আলফা স্বাধীনত যোগদানক লৈ পরিয়ালত হাহাকার গুৱাহাটীৰ লালমাটিৰ পথ দুর্ঘটনা আল্ট্ৰাবাছৰ খুন্দা থিতাতে নিহত মহিলা উদ্ধার হোৱা নাই মৃত মহিলাগৰাকীৰ পৰিচয় জালুকবাৰী দিশৰ পৰা অহা বাছে মহিলা মহিলাগৰাকীক ঘিলাচিপাৰা নিশা পথ দুর্ঘটনাত এজন চাইকেল আরোহী মৃত্যু নাটপাৰাত সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষেৰে গৈ থকা এজন চাইকেল আরোহীক মহতিয়াই নিয়ে ট্ৰাকে ফলত চাইকেল আরোহীজনৰ থিতাতে মৃত্যু হয় গুৱাহাটীৰ পৰা ধুবুৰী অভিমুখে গৈ আছিল ট্ৰাকখন সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথত ঘন কুঁৱলীৰ ফলতে দুৰ্ঘটনাটো সংঘটিত হোৱাৰ সন্দেহ ঘটনাস্থলীত বিলাচিপাৰা আৰক্ষী উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰে ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান লৈও এক ব্লুপ্ৰিণ্ট প্ৰস্তুত কৰাৰ তথ্য আহিছে কিন্তু বিস্তৃত ব্যাখ্যা এই মুহূৰ্তত যোৱাকালি যিখন বৈঠক অনুষ্ঠিত হ'ল সেইখনৰ পৰা বিশেষ তথ্য ৰাজহুৱা কৰা হোৱা নাই কিন্তু তথ্য এইটোৱেই যে এই যে 33 বাৰ মোদী চৰকাৰ আৰু
অপ কিবাৰ সারসপা এই স্লোগানে রাইজৰ কাষলৈ যাব আৰু যি কোনো কাৰণত নৰেন্দ্ৰ মোদীক দ্বিতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত কৰাৰ বাবে বিজেপি সংকল্পবদ্ধ হৈছে আৰু এই ক্ষেত্ৰত সংঘ পৰিবাৰৰ তৰফৰ পৰাও বিশেষ পৰামৰ্শ বা ব্লুপ্ৰিণ্ট প্ৰস্তুত কৰি বিজেপিক দিছে বুলিও খবৰ আহিছে মুঠতে সংঘ পৰিবাৰ আৰু দল দুয়োটা লগ হৈ একগোট হৈ পুনৰবাৰ তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী পদত নৰেন্দ্ৰ মোদীক অধিষ্ঠিত কৰি শাসনৰ গাদীলৈ বিজেপিক অনাৰ বাবে বিশেষ ব্লুপ্ৰিণ্ট প্ৰস্তুত কৰিছে আৰু এই ক্ষেত্ৰত বিগত 2019ৰ লোকসভাৰ নিৰ্বাচনত 543খন আসনৰ ভিতৰত বিজেপিয়ে লাভ কৰিছিল 290খন আৰু এইবেলি দেখা গৈছে যে তেওঁলোকৰ টাৰ্গেট হৈছে 400তকৈ অধিক আসন পোৱাৰ বাবে তেওঁলোকে টাৰ্গেট লৈছে আৰু NDAত বিগত লোকসভা নিৰ্বাচনত বিজেপিৰ ফালৰ পৰা নিজাববীয়াকৈ 290খন আসন লাভ কৰিছিল আৰু NDA সহযোগী যিসমূহ দল আছে সকলো মিলাই 323খন আসন দখল কৰিবলৈ সক্ষম হৈছিল এইবেলি বিজেপিৰ নেতৃত্বত 400তকৈ অধিক আসন পোৱাৰ এক ব্লুপ্ৰিণ্ট প্ৰস্তুত কৰিছে আৰু সেই হিচাপে তেওঁলোকে আগবাঢ়িছে অনাগত সময়ত তেওঁলোকে দেখা গৈছে যে এক সবল লোককহে এইবেলি 2024ৰ লোকসভাৰ নিৰ্বাচনত প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিব আৰু এই ক্ষেত্ৰত নতুন মুখৰ সন্ধানো অব্যাহত ৰাখিছে আৰু এই ক্ষেত্ৰত বাকী যিসমূহ দলৰ পৰা বিজেপিত আগমনৰ বাবে চেষ্টা অব্যাহত ৰাখিছে বা যোগাযোগ ৰক্ষা কৰিছে সেইসমূহক আঁকোৱালি লোৱাৰ পূৰ্বে বাছনি কৰাৰ ক্ষেত্ৰত যি কমিটি গঠন কৰা হৈছে সেই বাছনি কমিটিত আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আছে আৰু সেই কমিটিখনত আছে অনুৰাগ ঠাকুৰ বিএল সন্তোষ আৰু ভূপেন্দ্ৰ যাদৱ এই চাৰিগৰাকী নেতৃত্বত গঠিত কমিটিয়ে নিৰ্বাচনৰ পূৰ্বে যিসকল লোক আহিব বিচাৰিছে নেতা আহিব বিচাৰিছে সেইসকলক বাছনি কৰিব তাৰ পাছত চূড়ান্ত কৰা হ'ব লোকসভা নিৰ্বাচনত কাক কাক প্ৰক্ষেপ কৰিব কোনটো সমষ্টিত বা সেইসমূহ পৰৱৰ্তী সময়ত আমি নিশ্চয় আপোনালোকৰ সন্মুখত আহি থাকিম পেঞ্চনৰ টকাৰে সংসাৰ নচলে NPSয়ে জোৰোলা কৰিছে বহু পৰিয়ালক অৱসৰপ্ৰাপ্ত শিক্ষক হল গৈ টেম্পো চালক মোৰ সৈতে আছে এগৰাকী টেম্পো চালক কিন্তু তেওঁ এগৰাকী সাধাৰণ টেম্পো চালক নহয় তেওঁ হৈছে এগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষক নাম সৈয়দ আলী 2013 চনত তেওঁ চাকৰি নিয়মীয়াকৰণ হৈছিল আৰু তেওঁ অৱসৰ গ্ৰহণ কৰাৰ পিছত মাত্ৰ 1300 টকা পেঞ্চনেৰে ঘৰ চলাব নোৱাৰি এইদৰে টেম্পো চলাই পৰিয়াল পোহপাল দিবলগীয়া হৈছে আৰু NPSৰ অধীনত পেঞ্চন পাই এইসকল শিক্ষকে এৰিয়া অৱসৰৰ পিছত জীৱিকাৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে নগাঁৱৰ পৰা জাজৰিলৈ টেম্পো চলাই এতিয়া পৰিয়াল পোহপাল দিবলগীয়া হৈছে সৈয়দ আলী নামৰ এইগৰাকী অৱসৰপ্ৰাপ্ত শিক্ষকে 2021 চনৰ 30 জুনত জাজৰিৰ গুলেস্তান মধ্য ইংৰাজী বিদ্যালয়ৰ পৰা অৱসৰ গ্ৰহণ কৰা সৈয়দ আলীয়ে NPSৰ অধীনত লাভ কৰে মাত্ৰ 1389 টকা পৰিয়াল চলোৱাটো বাদেই সেই ধনেৰে মাহেকীয়া তেল চাউল কিনিবলৈকে নোজোৰে সেয়ে অৱসৰৰ পৰা পোৱা ধনৰ 120,000 টকাৰে এতিয়া দিনৰ দিনটো টেম্পো চলাই ধন উপাৰ্জন কৰিবলৈ বাধ্য হৈছে এইগৰাকী শিক্ষক ওৰেটো জীৱন জ্ঞানৰ পোহৰ বিলোৱাৰ পিছত এতিয়া 62 বছৰ বয়সত এইদৰে টেম্পো চলোৱা সৈয়দ আলীৰ খুব NPSক লৈ যোৰাবাটৰ 8 মাইলত নকল সোণসহ জালনোট জব্দ এছ টি এফৰ অভিযানত গ্ৰেপ্তাৰ 3 সৰবৰাহকাৰী এখন আল্টো বাহনত সৰবৰাহ কৰিছিল বৃহৎ পৰিমাণৰ নকল সোণ আৰু জালনোট অভিযানত জব্দ নকল সোণখিনিৰ ওজন 1.627 কেজি জব্দ প্ৰায় 75,000 টকা জালনোট ধৃত লখিমপুৰৰ মনচুৰ আলী বৰপেটাৰ ৰাজীৱ আলী আৰু জাহিদুল ইছলাম ধেমাজিত সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ ধেমাজি জিলা সমিতিৰ নৱম দ্বিবাৰ্ষিক অধিৱেশন প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ 5 আৰু 6 জানুৱাৰীত দুদিনীয়াকৈ বৰ্ণিল কাৰ্যসূচীৰে শিঙিমাৰী ধনগড় চলা ক্ষেত্ৰত অনুষ্ঠিত হ'ব সদৌ অসম সোণোৱাল কছাৰী ছাত্ৰ সন্থাৰ অধিৱেশন অধিৱেশনখনত 7,000 সোণোৱাল কছাৰী মহিলাই একেলগে লেচেৰী নাচ পৰিৱেশন কৰিবলৈ প্ৰস্তুতি চলাইছে অধিৱেশনত 15,000 অতিথিক আপ্যায়ন কৰিবলৈ সাজু হৈছে ইয়াৰ বাবে মহিলাসকলে অনুশীলন অসমান্তৰালভাৱে 10,000 পিঠা প্ৰস্তুত কৰিছে এইবাৰ দোকানীৰ ৰূপত বঙাইগাঁৱৰ বিধায়ক ফণীভূষণ চৌধুৰী বৃহস্পতিবাৰে বঙাইগাঁৱৰ বৈতামাৰী ধনতোলা বজাৰত তিলমাহৰ দোকানী ৰূপে দেখা গ'ল লোকসভাৰ বিধায়কগৰাকী জামুগুৰিহাটত 6 টকাৰ চোৰাং গৰু পোহা আটক হৈছে 2 সৰবৰাহকাৰী এখন বলেৰ' পিক আপ ভানত গৰু সৰবৰাহৰ চেষ্টা চলোৱাৰ সময়তে আটক সৰবৰাহকাৰী দুটাক এজন মফিজুদ্দিন হক আৰু মানু হক নতুন চালকৰ ওপৰত আইনৰ বিৰোধিতাৰে গুৱাহাটীৰ
বশিষ্ঠত নৈশ বাছ চালকসকলৰ প্ৰতিবাদ। আইনখনক লৈ সকলো চালক হেণ্ডিমেন হতাশাত ভুগিছে বুলি মন্তব্য দিবা নৈশ চালক সন্থাৰ ৰূপম দত্তৰ। হোজাই জিলাত 5 জানুৱাৰীৰ পৰা 48 ঘণ্টীয়া কৰ্মবিৰতি পালন কৰিব গাড়ী চালকসকলে। দবকাত অনুষ্ঠিত হোৱা এক সংবাদমেলত সদৌ অসম মটৰ চালক সংস্থাৰ হোজাই জিলা সমিতিৰ সভাপতি সম্পাদকে সদৰি কৰিছে। সোনামুখৰ নেৱাৰ বস্তিত অচিনাক্ত মৃতদেহ উদ্ধাৰ। এখন পথাৰৰ দাঁতিত স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে পুৰুষৰ মৃতদেহ। দুৰ্বৃত্ত ব্যক্তিজনক হত্যা কৰি তাত পেলাই থৈ যোৱাৰ সন্দেহ। নৰ্থইষ্টাৰ্ণ বিজেপিৰ মুখ্য কাৰ্যালয়ৰ মুখপাত্ৰ ৰঞ্জিত শৰ্মাৰ সংবাদ মেল। ডিমা হাছ বিজেপিৰ জয় নিশ্চিত বুলি মন্তব্য কৰে বিৰোধী ঐক্যমঞ্চ প্ৰত্যক্ষ ৰঞ্জিত কুমাৰ শৰ্মা। যিটো সময়ত অসমৰ মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা নিজে ডিমা হাছৰ নিৰ্বাচনী প্ৰচাৰ চলাইছে, সেই সময়ত কংগ্ৰেছ তথা জাতীয়তাবাদৰ নেতা বুলি প্ৰকাশ কৰে আৰু জ্যোতি গগৈ হোটেলত বহি অংক মিলাই আছে বুলি মন্তব্য। অস্বাভাৱিক হাৰত হ্ৰাস পাইছে ব্ৰহ্মপুত্ৰৰ জলস্তৰ। জলস্তৰ হ্ৰাস পোৱাত নিমাতী মাজুলীৰ সংযোগী ফেৰীসমূহৰ চলাচল বন্ধ হৈ পৰাৰ আশংকা প্ৰকাশ পাইছে। ইতিমধ্যে জলস্তৰ হ্ৰাস পোৱাৰ বাবে আভ্যন্তৰীণ জল পৰিবহণ বিভাগে বন্ধ কৰিছে জাহাজৰ চলাচল। আমিনগাঁৱৰ বঙালী প্ৰাথমিক বিদ্যালয় গুণোৎসৱত অংশগ্ৰহণ কামৰূপৰ অভিভাৱক মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী। প্ৰায় 400 শিক্ষাৰ্থী থকা চৰকাৰী খণ্ডৰ বিদ্যালয়খনত উপস্থিত হৈ বিদ্যালয়খনৰ পৰিৱেশ দেখি অভিভূত হৈ পৰে মন্ত্ৰীগৰাকী। কোকৰাঝাৰৰ ছাই ইনডোৰ ষ্টেডিয়ামত খেলো ইণ্ডিয়া নৰ্থ ইষ্ট জ'নৰ মহিলা উচু লীগ 3 জানুৱাৰীৰ পৰা 6 জানুৱাৰীলৈ আৰম্ভ হৈছে নৰ্থ ইষ্ট জ'নৰ খেলো ভাৰতৰ অধীনত মহিলা উচু লীগ। মহিলা খেলুৱৈসকলক উৎসাহিত কৰাৰ লক্ষ্যৰে অনুষ্ঠিত কৰা হৈছে খেলো ইণ্ডিয়া নৰ্থ ইষ্ট জ'নৰ মহিলা উচু লীগ। উত্তৰ পূব মণ্ডলৰ অন্তৰ্গত উক্ত লীগ অসম, মেঘালয়, পশ্চিমবংগ, অৰুণাচল, মণিপুৰ, ছিকিম, বিহাৰৰ 550 গৰাকী খেলুৱৈ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে। বনভোজক লৈ চৰকাৰে এছঅপি জাৰি কৰাৰ পাছতে একচন মোডত কলিয়াবৰ আৰক্ষী জব্দ কৰিছে বনভোজ দলৰ বাহন। এখন সৰু বাহনত আহিছিল 16 জনকৈ লোক। উচ্চস্তৰত গান বজাই বনভোজ খাবলৈ আহিছিল কলিয়াবৰ আৰক্ষীয়ে ৰাষ্ট্ৰীয় ঘাইপথত খেদি খেদি জব্দ কৰে বাহনখন। মৰাণ মেঘা চাহ বাগিচাত 3টা নাহৰ ফুটুকী পোৱালি উদ্ধাৰ হৈছে। মেঘা চাহ বাগিচাৰ নলাত পোৱা স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰে নাহৰ ফুটুকী পোৱালিকেইটা। স্থানীয় ৰাইজে বন বিভাগক খবৰ দিয়াত বন বিভাগে উদ্ধাৰ কৰে নাহৰ ফুটুকী পোৱালি 3টা। আসাম পুলিচত আৰম্ভ হৈছে মেট বহুলতাৰ পৰীক্ষা, চমুকৈ BMI। গুৱাহাটীত BMI টেষ্ট দিবলৈ আহিছে দূৰ দূৰণিৰ পৰা একাংশ আৰক্ষী বিষয়া আৰু অসম আৰক্ষীৰ জোৱানসকল। নগাঁৱৰ পাথৰীত হেনুচুচা মজলীয়া বিদ্যালয়ত আজবকাণ্ড। গুণোৎসৱৰ বাবে শিক্ষক ব্যস্ত থকা ছাত্ৰ ছাত্ৰীক পাঠদান কৰালে অভিভাৱকে। উল্লেখযোগ্য যে বিদ্যালয়খনৰ 11 জনৰ শিক্ষকৰ 9 জনে ব্যস্ত গুণোৎসৱ। মহানগৰীৰ লাখটকীয়া লুটপাটৰ ঘটনাৰে জড়িত 3 ডকাইতক গ্ৰেপ্তাৰ কৰা হৈছে। পাণবজাৰ আৰক্ষীয়ে লাখটকীয়া 2 নং গেটৰ পৰা গ্ৰেপ্তাৰ কৰিছে 3 ডকাইতক। ধৃত ডকাইতকেইটা বিকাশ ফুকন, ৰোহিত আলী আৰু মেহবুব আলী। 22 জানুৱাৰীত প্ৰাণ প্ৰতিষ্ঠা কৰা হ'ব অযোধ্যাৰ ৰাম মন্দিৰ। মন্দিৰ নিৰ্মাণ ন্যাসে ইতিমধ্যে প্ৰতিখন ৰাজ্যলৈ প্ৰেৰণ কৰিছে প্ৰসাদ আৰু নিমন্ত্ৰণী পত্ৰ। সেই উপলক্ষে বিশ্ব হিন্দু পৰিষদ জাগীৰ প্ৰখণ্ডৰ নেতাকৰ্মীসকলে আয়োজন কৰিছে সংবাদমেল। শ্ৰীমন্ত ফাউণ্ডেশ্যনৰ উদ্যোগত অনুষ্ঠিত হ'ব সাকু আন্তঃগোষ্ঠীয় সমন্বয় যাত্ৰা। 6 জানুৱাৰীত কলাক্ষেত্ৰত অনুষ্ঠিত হ'ব এই অনুষ্ঠান। লোক সংস্কৃতিৰ ওপৰত গুৰুত্ব প্ৰদান কৰা অনুষ্ঠানত বৰগীত পৰিৱেশন অংগৰাগ পাপন মহন্ত। ড্ৰাগছৰ বিৰুদ্ধে ওলাই আহিল ৰঙিয়াৰ উদিয়ানৰ ৰাইজ। দলে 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 বোলে সহস্ৰাধিক জনতা ওলাই আহি জবাবদিহি কৰিলে ড্ৰাগছ সৰবৰাহকাৰীক। ৰাইজৰ উপস্থিতিত কাণত ধৰাই উঠা বহা কৰাই ক্ষমা খোজালে ৰাইজৰ ওচৰত। ড্ৰাগছ সৰবৰাহকাৰী মহিলাক জবাবদিহি কৰিলে সহস্ৰাধিক জনতাই। আদালততে ন্যায়াধীশক আক্ৰমণ অপৰাধী। বেঞ্চৰ ওপৰত জঁপিয়াই আক্ৰমণ কৰে ন্যায়াধীশক। ভাইৰেল হৈ পৰিছে ঘটনাৰ ভিডিঅ'। আমেৰিকাৰ এখন জিলা আদালতত সংঘটিত হৈছে ঘটনা। ডিমা হাছ পৰিষদীয় নিৰ্বাচনত TMCৰ প্ৰচাৰ অভিযান। প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰি শাসনাধিষ্ঠিত বিজেপিক চোকা সমালোচনা তৃণমূল নেত্ৰী তথা ৰাজ্যসভাৰ প্ৰাক্তন সাংসদ সুস্মিতা দেৱ। লক্ষদ্বীপত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। লক্ষদ্বীপৰ সাগৰৰ পাৰত স্নোকিং কৰি সময় উপভোগ কৰিলে মোদীয়ে। ছচিয়েল মিডিয়াত ভাইৰেল হৈছে ফটো। অজয় শংকৰদেৱ নগৰ আদালতৰ চৰকাৰী অধিবক্তা অমৰজ্যোতি শইকীয়া ৰাইজৰ সুবিধাৰ্থে এক বিশেষ পদক্ষেপ। অধিবক্তাজনে অমৰজ্যোতি ভইচ ফৰ জাষ্টিচ নামেৰে ফেচবুক একাউণ্ট আৰম্ভ কৰিছে। ইয়াৰ দ্বাৰা গোচৰ ধাৰা আদি বিষয়ত আৰক্ষী আৰু আদালতৰ কাষ চাপিবলৈ ভয় কৰা দৰিদ্ৰ লোকসকলে অধিবক্তাজনে লোৱা পদক্ষেপৰ পৰা উপকৃত হ'ব বুলি আশাবাদী। 2023 বৰ্ষত হোজাৰ শংকৰদেৱ নগৰ আদালতে দিয়া হত্যা, ধৰ্ষণ আদি 8টা গোচৰৰ ৰায়দানত চৰকাৰী অধিবক্তা হিচাপে যুক্তি দৰ্শাই দোষী শাস্তি বিহিবলৈ সক্ষম হোৱাত অসম আৰক্ষীয়ে জিলা আৰক্ষী অধীক্ষকৰ জৰিয়তে অধিবক্তাজনক মানপত্ৰৰে সম্বৰ্ধনা জনায়। জখলাবন্ধা ৰেল গেটৰ সমীপৰ 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষত গড়ৰ মুক্ত বিচৰণ। খাদ্যৰ সন্ধানত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই আহিছে গড়টো। স্থানীয় লোকে পুনৰ কাজিৰঙাৰ বুঢ়া পাহাৰ বনাঞ্চলৰ বাণেশ্বৰ বন শিবিৰ এলেকাৰ দিশে খেদি পঠিয়াইছে গড়টো। 9 জানুৱাৰী আৰু 10 তাৰিখে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত আৰম্ভ হ'ব স্থায়ী জলচৰ আৰু পৰিভ্ৰমী পক্ষীৰ গণনা। ৰাষ্ট্ৰীয় উদ্যান তথা বাক্য প্ৰকল্প এলেকাৰ পূব অসম বন্যপ্ৰাণী বন সংমণ্ডল, নগাঁও বন্যপ্ৰাণী সংমণ্ডলৰ লগতে বিশ্বনাথ বন্যপ্ৰাণী সংমণ্ডল এলেকাত 5ম বাৰৰ বাবে চলিব বিশেষ পক্ষী গণনা কাৰ্যসূচী। পক্ষীৰ অন্যতম বিষয়স্থলী অগৰাতলী বনাঞ্চলৰ কেন্দ্ৰীয়ভাৱে পক্ষী গণনাৰ কাৰ্যসূচী অনুষ্ঠিত হ'ব বুলি প্ৰকাশ কৰিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ সঞ্চালক ডক্টৰ সোণালী ঘোষে। কাজিৰঙাত হ'বলগীয়া এই গণনাত এইবাৰ দাঁতিকাষৰীয়া বিদ্যালয় মহাবিদ্যালয় শিক্ষাৰ্থীসকলক প্ৰশিক্ষণ প্ৰদান কৰি গণনাত নিয়োজিত কৰা হ'ব।
মুকলিয়াবোৰ বিকশিত অসমৰ ফুকুলা স্বৰূপ। পাহাৰৰ জুৰি পানী খায়ে জীৱন অতিবাহিত কৰিছে গঁয়ে। জলজীৱন অনাময় আঁচনিয়ে ঢুকি নোপোৱা বাগৰি আমডাঙ্গা গাঁৱৰ ৰাইজ। কলিয়াবৰ উন্নয়ন খণ্ডৰ কুঠৰি গাঁও পঞ্চায়তৰ বাগৰি আমডাঙ্গা আৰু পাহাৰগুৰি গাঁৱৰ ৰাইজ এতিয়াও বহু বঞ্চিত হৈ আছে চৰকাৰী বহু আঁচনি সুবিধাৰ পৰা। বছৰ বছৰ ধৰি চৰকাৰ, বিভাগীয় কৰ্তৃপক্ষ, স্থানীয় বিধায়ক, গাঁও পঞ্চায়ত প্ৰতিনিধিক বাৰম্বাৰ দাবী জনাই আহিছে যদিও সুফল নাই পোৱা। ধুবুৰীৰ হাজিয়া হামিদাবাদ মহাবিদ্যালয়ৰ অধ্যক্ষ শাহাদত আলীৰ বাসগৃহত মুখ্যমন্ত্ৰীৰ বিশেষ তদাৰকী শাখাৰ অভিযান। অধ্যক্ষজনৰ বাসগৃহৰ পৰা জব্দ হামিদাবাদ মহাবিদ্যালয়ৰ বিভিন্ন আপত্তিজনক প্ৰতিপত্ৰ। অভিনন্দন থিয়েটাৰৰ স্বত্বাধিকাৰী জ্যোতিপদ তালুকদাৰৰ বিৰুদ্ধে ধন লৈ থিয়েটাৰ মঞ্চস্থ নকৰাৰ অভিযোগ। 1,00,000 টকা লৈ আগধন লৈ শোণিতপুৰৰ বান্দৰমাৰী খেলমাটিত উপস্থিত নহ'ল অভিনন্দন থিয়েটাৰ স্বত্বাধিকাৰী জ্যোতিপদ তালুকদাৰ আৰু সম্পাদক হীৰক হাজৰিকাৰ বিৰুদ্ধে প্ৰতাৰণাৰ অভিযোগ। বাক্সাৰ বনভোজস্থলীসমূহত একাংশ লোকে বিচাৰি পাইছে জীৱিকাৰ সন্ধান। কোনোবাই বেচিছে যদি কমলা, আন কোনোবাই আনাৰস। বনভোজকাৰীসকলৰ পৰা ব্যৱসায়ীসকলে লাভ কৰিছে বিশেষ সঁহাৰি। বিগত দিনকেইটাত ব্যৱসায়ীসকলে লাভান্বিত হৈছে বুলি সংবাদ মাধ্যমক জানিবলৈ দিয়ে। শিৱসাগৰ শিমলুগুৰি মাউত গাঁও ৰেলৱে ক্ৰছিঙত ভয়ংকৰ দুৰ্ঘটনা। উন্মুক্ত ৰেল ক্ৰছিং পাৰ হোৱাৰ অৱস্থাত দুৰ্ঘটনাত পতিত এখন মাৰুতি ফনেক্স বাহন। উজনি মোৱা ৰাজধানী এক্সপ্ৰেছে মহতিয়াই নিয়ে বাহনখন। প্ৰথমতে প্ৰাণ ৰক্ষা পৰে চালক কামাল নামাৰৰ। অৰ্থৰ ভাগত বিনা চিকিৎসা মৃত্যুক্ষণ গণিত অগোপন নেতা মন্টু কুমাৰ গগৈ। অসম আন্দোলনৰ সক্ৰিয় কৰ্মী তথা মৰিয়নীৰ অগোপন নেতা মন্টু কুমাৰ গগৈ দীৰ্ঘদিন ধৰি বিজ্ঞজনিত ৰোগত আক্ৰান্ত হৈ শয্যাশায়ী হৈ আছে। নেতাজনৰ খবৰ ল'বলৈ সময় নাই অগোপৰ মন্ত্ৰী বিধায়কৰ। শিশু মহাবিদ্যালয় হীৰক জয়ন্তী। মন্ত্ৰী ৰঞ্জিত দাসৰ উপস্থিতিত লাইভ ফুটাল স্থাপন। অহা ফেব্ৰুৱাৰী মাহৰ 1, 2 আৰু 3 তাৰিখে তিনিদিনীয়াকৈ বৰ্ণাঢ্য কাৰ্যসূচীৰে আয়োজন কৰা হৈছে হীৰক জয়ন্তী। লোকসভা নিৰ্বাচনৰ কাৰণে কঁকালত টঙালি বান্ধিছে নৱকুমাৰ শৰণীয়াৰ জি এছ পি দলে। ভূমিপত্তা দাবী হ'ব নিৰ্বাচনী প্ৰচাৰৰ মূল ইছ্যু। বাক্সাৰ 23 নং বি টি চি দিহিৰা পৰিষদীয় সমষ্টিৰ আহ্বানত অনুষ্ঠিত হয় জি এছ পি ৰাজনৈতিক দলৰ এখন সাংগঠনিক সভা। দেগাঁও ভয়ংকৰ দুৰ্ঘটনাৰ পিছতে শিৱসাগৰতো ৰাষ্ট্ৰীয় ঘাইপথৰ দুৰৱস্থাটো অধিক উদ্বিগ্ন শংকিত হৈ পৰিছে জনসাধাৰণ। শিৱসাগৰৰ জাজিৰ পৰা ডিমৌলৈকে 4-লেনযুক্ত পথৰ নিৰ্মাণ কাৰ্য আধাতে বন্ধ কৰি ঠিকাদাৰ প্ৰতিষ্ঠানে পলায়ন কৰাৰ ফলত ঠায়ে ঠায়ে অধিক বিপদজনক হৈ পৰিছে। শিৱসাগৰৰ বহুকেইটা স্থানত বৃহৎ বৃহৎ গাঁত, পুখুৰী খান্দি ঠায়ে ঠায়ে ঘাইপথৰ কাষতে মাটিৰ দম, শিলৰ দম আদি এনেধৰণে পেলাই থোৱা আছে, ফলত নিতৌ অঞ্চলসমূহত দুৰ্ঘটনা সংঘটিত হৈ আহিছে। ভোগালী বিহুৰ পৰম্পৰা ৰক্ষা কৰি ভেলাঘৰ নিৰ্মাণত ব্যস্ত ৰহাৰ আমনিশালীৰ ভগৱান সেনাপতি। 2012 চনৰ পৰা বিভিন্ন বাৰ্তামূলক ভেলাঘৰ নিৰ্মাণ কৰি আহিছে ভগৱান সেনাপতিয়ে। কেতিয়াবা যদি প্ৰকৃতিৰ ওপৰত, কেতিয়াবা আকৌ কোভিড মহামাৰীৰ ওপৰত নিৰ্মাণ কৰি আহিছে ভেলাঘৰ। পূৰ্বৰ পৰম্পৰা ৰক্ষা কৰি এইবাৰ ভগৱান সেনামতীয়ে প্ৰদূষণমুক্ত পৃথিৱী গঢ় দিয়া আৰু হাতী মানুহৰ সংঘাত দূৰ কৰাৰ বাৰ্তালৈ আৰম্ভ কৰিছে ভেলাঘৰৰ নিৰ্মাণ কাৰ্য। নৱবৰ্ষৰ প্ৰথম দিনটোৰ পৰা উখল মাখল ডিব্ৰু নৈ পাৰত নাজিৰাটিং তামোলী পৰ্যটনস্থলী। চতুৰ্থ বৰ্ষৰ নাজিৰাটিং পৰ্যটনস্থলী ডিব্ৰু নৈ পাৰত লোকে লোকাৰণ্য হৈ পৰে। বিভিন্ন প্ৰান্তৰ পৰা বহু লোক বনভোজ খাবলৈ অহাৰ লগতে একাংশ লোকে প্ৰকৃতিৰ মনোৰম পৰিৱেশ উপভোগ কৰিবলৈ ভিৰ কৰা পৰিলক্ষিত হয়। পৰ্যটক তথা প্ৰকৃতি প্ৰেমীয়ে তিনিদিনীয়াকৈ সজাই পৰাই তুলিছে আৰু দেখিবলৈ পোৱা গৈছে নাচি বাগি এনেধৰণে নাজিৰাটিং পৰ্যটন উৎসৱ পালন কৰিছে। শিৱসাগৰৰ পৌৰসভাৰ বিৰুদ্ধে ই ৰিক্সা চালকৰ প্ৰতিবাদী কাৰ্যসূচী আৰু শিৱসাগৰত সহস্ৰাধিক ই ৰিক্সা চালকে মঙলবাৰৰ পৰা পৌৰসভাৰ বিৰুদ্ধে অব্যাহত ৰাখিছে প্ৰতিবাদ। ইৰাণত ভয়ংকৰ বিস্ফোৰণ। বিস্ফোৰণত নিহত 103 জন নিৰীহ লোক, আহত হৈছে প্ৰায় 150ৰো অধিক লোক। জেনেৰেল কাছেম চালেমানীৰ হত্যাকাণ্ডৰ বৰ্ষপূৰ্তি উপলক্ষে অনুষ্ঠিত হোৱা অনুষ্ঠানৰ কাষতে দুটাকৈ ভয়ংকৰ বিস্ফোৰণ। ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ।